हेलो एवरीवन, तो की खबर आपनालोकर? आशा करू सकलो भाले आसे, मोरो मयो भाले आसु। एटा कथा कोकसुन आपनालोके, सबे तो गम पाइसे, हागिबले जाउते पानी निनिया लगत आरो परीक्षा दिबले जाउते हाफ पेन पिंधि जोवा एकै कथा नहयने बारु। मय ब्याके कोन कुआ नाय, तथापिओ কইছো যে এডমিট কার্ডত ভণ্টিজনীয়ে কৈছে যে এডমিট কার্ডত লিখা থাকিব লাগে যে ড্রেস কোড যে হাফ পেন্ট পিন্ধি আহিব নোৱাৰে। আৰে এইটো তো কমন সেন্সৰ কথা হয় ভণ্টি, এইটো সবে জানে যে কোড কি ড্রেস পিন্ধি যাব লাগে, সেইটো সকলোৱে গম পায়। তো আমি যেনেকে বোৱাৰীয়ে হওক বা ছোৱালীয়ে হওক, আমি মন্দিৰ গ'লে মানে এযোৰ মেখেলা চাদৰ লগাই যাওঁ গাত, ঠিক আছে? আৰু যেনেকে মেখেলা চাদৰ যোৰ মন্দিৰ গ'লে পিন্ধি যাওঁ, ঠিক তেনেকৈয়ে আমি কাৰোবাৰ বিয়া হ'লে বেলেগ ড্ৰেছ পিন্ধি যাওঁ। তুমি বাহিৰত হাফ পেণ্ট পিন্ধা, বিকিনি পিন্ধা, সেইটো তোমাৰ নিজৰ পাৰ্চনেল কথা, সেইটোত কোনেও মাত মাতিব নাযায়। আৰু কাৰো ড্ৰেছৰ ওপৰত কোনোবাই কমেণ্ট কৰিব নাযায়, এইটো বহুত বেয়া কথা। কিন্তু পৰীক্ষা হলত যে হাফ পেণ্ট পিন্ধি যাব নালাগে, সেইটোতো সবেই জানিব লাগে ন, সেইটো সবেই জানে। আৰু এই লাইফত ফাৰ্ষ্ট টাইম এনেকুৱা এটা নিউজ দেখিছোঁ যিটো নেকি পৰীক্ষা হলত হাফ পেণ্ট পিন্ধি যাব নিদিয়াৰ বাবে ইয়াতে বোলে তালিবানী শাসন আহি গ'ল। দিছ ইজ নট তালিবানী শাসন, এইটো সবেই জানে। কাৰণ কমন চেঞ্জৰ কথা হয় যে পৰীক্ষা হলত হাফ পেণ্ট পিন্ধি যাব লাগে নে ভাল মাৰ্জিত সাজ পোছাক পিন্ধি যাব লাগে। আৰু শিক্ষকজনক মোৰ প্ৰণাম, শিক্ষকজনে বহুত ভাল কৰিছে এইটো কথা। আৰু মই এইটোক কেতিয়াও ছাপৰ্ট নকৰোঁ, কাৰণ বাহিৰত আমিও পিন্ধোঁ, হাফ পেণ্ট পিন্ধোঁ, শ্বৰ্টছ পিন্ধোঁ, চুৰিদাৰ পিন্ধোঁ, মেখেলা চাদৰ পিন্ধোঁ, চব পিন্ধোঁ। সেইকাৰণে যি দেশত যি ড্ৰেছ, আমি আমেৰিকাৰ কথা ক'ব নাযাওঁ, আমি অসমত আছোঁ আৰু আমাৰ ইয়াতে পৰীক্ষা হলত কোনেও হাফ পেণ্ট শ্বৰ্টছ এইবিলাক পিন্ধি নাযায়, ঠিক আছে? আৰু যেনেকৈ এতিয়া আমি অফিচ যাওঁ, আমি অফিচ গ'লে যেনেকৈ ফৰ্মেলত যাওঁ বা কুৰ্তা পিন্ধি যাওঁ, কিন্তু আমি যদি অফিচতো যদি আমি হাফ পেণ্ট শ্বৰ্টছ পিন্ধি যাওঁ, তেন্তে আমাক অফিচতো এণ্ট্ৰি হ'ব নিদিয়ে। আৰু পৰীক্ষা হলততো দূৰৰে কথা। আৰু যিকেইজনী ছোৱালীয়ে কৈছে তোমাক তুমি এক্সাম হলত পৰ্দালৈ সোমাই যাওঁতে, এইকেইজনী ছোৱালীয়ে বহুত ভাল কথা কৈছে যে কমন চেন্স নাই নেকি। আৰু কমেণ্টবোৰো চাইছোঁ মই, কমেণ্টবোৰ চাইও গম পাইছোঁ চবেই ভাল ভালকৈ কৈছে, বেয়াকৈ কোৱা নাই। ইয়াত আৰু এটা কথা, জানে ইমান ডাঙৰ হ'লা, আমি চব ইমান ডাঙৰ হ'লোঁ, আজিলৈকে পৰীক্ষা হলত হাফ পেণ্ট পিন্ধি যোৱা নাই। আৰু যিহেতু তুমি সৰু ছোৱালী নহয় যে ক্লাছ ওৱান ক্লাছ টুত পঢ়ি আছা, ক্লাছ ওৱান ক্লাছ টুত পঢ়া ল'ৰা ছোৱালীও হাফ পেণ্ট পিন্ধি নাযায়, ঠিক আছে? আৰু এইটোতো কমন চেন্সৰ কথা। তোমাক বাকীকেইজনী ছোৱালীয়ে ঠিকেই কৈছে যে অলপো কমন চেন্স নাই নেকি যে পৰীক্ষা হলত হাফ পেণ্ট পিন্ধি আহিব লাগে নে নালাগে। চ' মই এইটোকে কওঁ যে পৰীক্ষা হলত হাফ পেণ্ট পিন্ধি যাব নালাগে, ঠিকেই কৈছে বাকী ছোৱালীকেইজনী, এইটো কমন চেন্সৰ কথা হয়। আৰু এটা কথা, মাক দেউতাকৰ কথাও কৈছে কিছুমানে, কিন্তু মাক দেউতাকৰ কথাটো ক'ব নালাগে, কাৰণ আজিকালি ল'ৰা ছোৱালীয়ে মাক দেউতাকৰ কথা মুঠেই নুশুনে। এইটোতো চবেই জানে, মানে চবেই নুশুনে বুলি কোৱা নাই, মই 30% ল'ৰা ছোৱালীয়ে মাক দেউতাকৰ কথা নুশুনে। আৰু তথাপিও ক'ব লাগিছিলে যে এইটো ড্ৰেছ পিন্ধি এক্সাম হলত যাব নালাগে নেকি এনেকৈ বুলি, কিন্তু হাফ পেণ্ট পিন্ধি এক্সাম হলত মানুহ কেতিয়াও নাযায়। আৰু নেক্সট এনেকুৱা ভুল নকৰিবা ভণ্টি, সদায় মাৰ্জিত সাজ পোছাকেৰে এক্সাম হলত যাবা, এক্সাম দিবা, আহিবা। আৰু যদি হাফ পেণ্ট পিন্ধি যাব লগা হয়, হাফ পেণ্ট পিন্ধি তুমি বাহিৰত ঘূৰা, ঘৰত থাকা, ফ্ৰেণ্ডছৰ লগত পাৰ্টি কৰিব যোৱা বা পাপা মাৰ লগত ওলাই গৈছা, তেতিয়া গৈছা, সেইটো বেলেগ কথা। কিন্তু পৰীক্ষা হলত হাফ পেণ্ট মাৰ্জিত ড্ৰেছ নহয়। চ' যদি মই কিবা ভুল কৈছোঁ তেন্তে আপোনালোকে কমেণ্টত জনাব। আৰু এটা কথা, যদি মোৰ ভিডিঅ'বোৰ চাই ভাল লাগে তেন্তে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, আৰু ছাইডত থকা বেল আইকনটো দবাবলৈ নাপাহৰিব। চ' তেতিয়া আৰু যিবিলাক মোৰ নতুন ভিউৱাৰ্ছ হয় তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, আৰু এনেকুৱা ভিডিঅ' পাই থাকিবৰ কাৰণে মোৰ ছাবস্ক্ৰাইব কৰিলে আপোনালোকৰ তাতে ওপৰত মই যদি ভিডিঅ' আপলোড দিওঁ, আপোনালোকৰ ন'টিফিকেশ্যনত আহি যাব। চ' আপোনালোকে মোৰ ভিডিঅ'টো চাবলৈ পাব। চ' থেংক ইউ চ' মাছ গাইজ ভিডিঅ'টো চোৱাৰ কাৰণে। বাই বাই।